এইবাৰ নিবেদন কৰিছোঁ বীৰেন চিকাকতিৰ পৰিচালনাৰে আৰু সিন্ধুজ্যোতি গগৈৰ ৰচনাৰে ডিমু ত্ৰিনয়ন মডাৰ্ণ ডান্স একাডেমীৰ ছাত্ৰ ছাত্ৰীসকলে পৰিৱেশন কৰা এখনি নৃত্য নাটিকা ছন্দবিহীন যাত্ৰা। ঐ জীৱন, কি ভাবি আছ? মনত পৰিছে অ'। কি মনত পৰিছে? এৰি অহা গাঁৱৰ ৰংবোৰৰ কথা। আমি সৰু হৈ থাকোঁতে কিমান যে আনন্দ কৰিছিলোঁ। ক'ত এৰিলোঁ, ক'ত হেৰুৱালোঁ আপোন গাঁৱৰ ৰংবোৰ। ল'ৰালিকালৰ ধেমালিবোৰ সঁচাকৈ কি আছিল গাঁৱৰ ৰংবোৰত। কিমান আনন্দদায়ক আছিল ল'ৰালিকাল। হয় দেই, ভাবিলে কিবা বুকুখন বিষাই যায় অ'। সঁচাকৈ ভাবচোন সেই গাঁৱৰ সৰুতে কৰা ৰং ধেমালিবোৰৰ কথা। গাঁৱৰে সৰু সৰু পদূলি সুবাসত আমোল মোল শেৱালি নঙলা মাৰিতে উলমি উলমি খেৰতে মেজিতে চুচৰি বাগৰি লুকা ভাকু দৰা কইনা আৰু কত খেল আছে খেলি সৰু ল'ৰা ছোৱালী আছে খেলি সৰু ল'ৰা ছোৱালী। মোহনা তৈ ঘোষা কি যে গায় ঐ তাও খিতাও ফুলে কি যে বায় ঐ হরি মোহনা তৈ ঘোষা কি যে গায় ঐ তাও খিতাও ফুলে কি যে বায় ঐ সেই জনীয়া মই হাততে হাঁচতি লৈ পথাৰলৈ যায় ঐ পাছে পাছে তাই পাছে ৰঙিলি ৰহে তৈ কঁকালতে খালৈ জাক জাক জাকৈয়া ঘৰে পুঠি কাঐ লাও লফা চুকা পালে শাকে ৰান্ধি খাম ঔটেঙা ওল কচুৰেও জুতি চাম লাও লফা চুকা পালে শাকে ৰান্ধি খাম ঔটেঙা ওল কচুৰেও জুতি চাম। গাঁৱৰে সৰু সৰু পদূলি সুবাসত আমোল মোল শেৱালি। এতিয়া গাঁৱৰ সেই তাহানিৰ ৰংবোৰো নাই। আমিবোৰে ল'ৰালিকাল ক'ত এৰি আহিলোঁ গমেই নাপালোঁ। ভাবিছিলোঁ পঢ়া শুনা কৰি ভাল কিবা এটা চাকৰি কৰিম আৰু চাকৰি কৰি নিজকে সমাজৰ আগত চিনাকি দিম। সঁচাকৈ দেই, মনত পৰে আকৌ। পঢ়িলো শুনিলো চাকৰি নাপালো এতিয়া কি কৰো ক গাঁৱত পৰি আছে মাটি তিনি পুৰা খেতিতে ধৰণি ক পঢ়িলো শুনিলো চাকৰি নাপালো এতিয়া কি কৰো ক গাঁৱত পৰি আছে মাটি তিনি পুৰা খেতিতে ধৰণি ক নাঙলৰ মুঠিতে কিমান শকতি আজি বুজি পালো মই খেতিত ধৰিলেও কঠীয়া ৰুবলৈ ঘৰত নুশুন আছে ক নব মোলৈ এজনী ছোৱালী
চালি নে নাই অ নব মোলৈ এজনী ছোৱালী চালি নে নাই নবৌয়ে চাই দিয়া ছোৱালীজনীক কিমান যে আশাৰে বিয়াখন পাতিছিলোঁ। সেইদিনা বিয়াৰ উদুলি মুদুলিত ঘৰত ভৰি দিয়া নকইনাজনীৰ দুচকুত কিমান যে আশা আছিল। ঐ বিয়াৰ সাজত লাজ লাজকৈ থকা তহঁত দৰা কইনা হালক কিমান যে ধুনীয়া লাগিছিল সেইদিনা। সপোনবোৰ যে কি হৈ গ'ল। এতিয়া খাই বৈ জীয়াই থাকিবলৈ, পৰিয়ালটো চলাবলৈ আপোন মানুহবোৰ এৰি বিদেশত কাম কৰিবলগীয়া হৈছে। হয় দে, টকাৰ কাৰণে আমি বৰিয়াত আছো। চাচোন জীৱনটো কি হৈ গ'ল। দুটামান টকাৰ কাৰণে ৰোগীয়া মা দেউতাক এৰি আহিছোঁ। সেই আপোন গাঁওখন এৰি আমি বাহিৰত কাম কৰি আছোহি। এতিয়া দুখ কৰি থাকি কিবা লাভ হ'ব জানো? এইবোৰ সকলো ভাগ্যৰে দুখ। ভগৱানে কিয় যে ইমান দুখ দিছে। ভাবিলে বুকুখন বিষাই যায়। বেদনাই বুকুতে খুলিয়াই মৰমে কালিছে হাই কাকো নাপাই বিষাদ বেদনাই বুকুতে খুলিয়াই জীৱনে কালিছে হাই পাই হেৰুৱাই দুখে আৱৰিছে আহি পৃথিবী ভগবান রচিলা মায়ার পৃথিবী জিয়াই জিয়াই মৰিছো বুকুৰা মথুনিলে কাহি ঘাই নিষ্ঠুৰ
পৃথিৱী ভগৱান ৰচিলা মায়াৰ পৃথিৱী। কিমান দিন আৰু এনেকৈ কাম কৰি যাম? এদিনটো লৰালিতে এৰি অহা আপোন গাঁওখনলৈ ঘূৰি যাবই লাগিব। আৰু ঘূৰি গৈ গাঁৱৰ সেই খেতি বাতিকেই কৰিব লাগিব। পিতাই বন্ধকত থোৱা গাঁৱৰ সেই মাটিখিনিও খুলিবগৈ লাগিব। ঐ, মনত পৰেনে আমি সৰু হৈ থাকোঁতে যে ৰাতিপুৱাই খুৰাহঁতে হাল কোৰ লৈ পথাৰলৈ যায়? আৰু খুৰীহঁতে হাতত জলপানৰ টোপোলা লৈ পথাৰলৈ যোৱা সেই দিনবোৰ মনত পৰিলে বৰ ভাল লাগে অ'। পাছে পাছে আমি যে দৌৰিছিলোঁ, পানী সিঁচা, মাছ ধৰা, মৈত উঠা, তাৰ পাছত যে বোকাৰে লুতুৰি পুতুৰি হৈ আমি ঘৰ ওলাওহি। হয় দেই, গাঁৱৰ পৰিৱেশটোৱে বেলেগ আছিল অ'।
সময়ৰ বাকচক্ৰত আমিওতো এদিন বিদ্ধ হ'ম। জীৱন যাত্ৰা সামৰিবলৈ সাজু হ'ম। ভণ্ড শাসকক গালি পাৰিম। আমাৰ কাৰণে কি কৰিলেও নাই একো উন্নয়ন, নাই একো সংস্থাপন। আমাৰবোৰৰ কথা যে একো চিন্তা নকৰে। ভণ্ড, মুঠতে এইবোৰ চব ভণ্ড। অন্ধ আকাশ, ক্ৰুদ্ধ বতাহ, ত্ৰস্ত ৰাতিৰ স্তব্ধ জোনা, অন্ধ মনৰ বন্ধ কোঠা, হিংস্ৰ প্ৰেমৰ মুক্ত প্ৰকাশ, মুকুতি আজি দেখো দিশহাৰা হৈ ৰয়, দিশে দিশে চলে মাথো মৃত্যুৰ মৃত্যু এতিয়া সহজ, মৃত্যু এতিয়া ওচৰ, মৃত্যু যদি শিল্প হয়, মৃত্যু কি দৰে সুলভ, মৃত্যু এতিয়া সহজ। অন্ধ শাসন, ভণ্ড শাসক, অৰ্থ লোভৰ মগ্ন যুঁজত, অন্ধ শাসন, ভণ্ড শাসক, অৰ্থ লোভৰ মগ্ন যুঁজত, জীৱন মৰণৰ স্বপ্ন বাহক, মগ্ন বিভোৰ অন্ধ সুখত, ক্লান্ত জীৱন আজি, ক্লান্ত দিশক আজি, ক্লান্ত জীৱন আজি, ক্লান্ত দিশক আজি, দুচকুত ভাহে মাথো শান্তি এনেকৈ আমাৰ জীৱনটো শেষ হৈ আহিব। মৃত্যুৰ কোমল কোলাত চিৰনিদ্ৰা গ্ৰহণ কৰিব লাগিব। তাৰ পাছত 4জন মানুহে কান্ধত তুলি মৰিশালীলৈ লৈ যাব আৰু ঘৰৰ মানুহে বুকু ঢকিয়াই ঢকিয়াই কান্দিব। তাতেই আমাৰ জীৱন শেষ। মই মৰি দিনা একেডাল বাঁহকে তিনি চেও কৰিব, মাজৰ চেও খচালিৰ কামি, 4জন মানুহে কান্ধত তুলি নিব, 4জন মানুহে কান্ধত তুলি নিব, নৈৰ ঘাটলে বুলি মোৰ মনাই ঐ, নৈৰ ঘাটলে বুলি। দেহৰ ভৰসা নাই বুজিছানে নাই, দেহৰ ভৰসা নাই বুজিছানে নাই, আজি হাঁহি আছো
নোৱাৰো আজি হাঁহি আছো ক'বতো নোৱাৰো কালি বাকী আছে হাল কপালতে কালি বাকী আছে তিনি দিনতে চিৰণি পাতিব 10 দিনতে দহা কাজ কৰিব গাঁৱৰে জ্ঞাতিক মাতি গাঁৱৰে জ্ঞাতিক মাতি বিৰালীৰ চুকতে আয়ে কান্দি ৰ'ব বিৰালীৰ চুকতে আয়ে কান্দি ৰ'ব সোণকে নি